হয় কিন্তু মই কৈছোঁ কোৰাণত আৰু এটা কথা আছে, চুৰা 9:123, হয় তাত কি বুলি কৈছে, ইয়া আয়ুহা লাজিনা আমানু কাট্টালু লাজিনা ইয়ালাকুম মিন কুফাৰী ৱাল য়াজিদু ফিকুম গিল জোৱাতা ৱাল আমু আন্নালাহা মা আল মুত্তাকিন, মানে যিসকলে ইমান আনিছা অবিশ্বাসীসকলৰ মাজৰ যিবিলাক তোমালোকৰ ওচৰত ৰৈছে, মানে যিবিলাকে আল্লাহ বিশ্বাস নকৰে, যিবিলাক মুছলমান নহয়, সিহঁতৰ সৈতে যুদ্ধ কৰা আৰু নিজৰ থকা ঠাইৰ পৰা জঞ্জালবোৰ আঁতৰাই পেলোৱা, আৰু সিহঁতে যেন তোমালোকৰ মাজত দেখিবলৈ পায় কঠিনতা, যাতে সিহঁতে তোমালোকক সমীহ কৰিবলৈ শিকে। এইটো কি মানে, আমিবোৰ জঞ্জাল নেকি? তুমি ক'লা সেইটো কথা বুজি পালোঁ মই, কোৰাণত সেইটোও আছে, কিন্তু এইটো কিয় কৈছে যে তোমালোকৰ মাজত যিবোৰ আছে সেইবোৰ জঞ্জাল সিহঁতক আঁতৰাই পেলোৱা, সিহঁতক খেদি পেলোৱা? এতিয়া পাকিস্তানত কি হৈছে, বাংলাদেশত কি হৈছে, মানকাছাৰত কি হৈছে, ছিৰিয়া, লিবিয়া, আফগানিস্তানত কি হৈছে, এইবোৰ কথা চোৱা, কথাবোৰ ক'বলৈ যিমান সহজ, আমি যদি প্ৰকৃত পক্ষে এখন প্ৰগতিশীল সমাজ বিচাৰিছোঁ, আমি প্ৰত্যেকটো বস্তু স্পষ্টকৈ যুক্তি বা যুক্তিৰে আমি বিবেচনা কৰিব লাগিব। মই যুক্তিৰে বিবেচনা কৰিছোঁ, সেইটো যদি শুদ্ধ, এইটো শুদ্ধ হ'ব লাগিব। এইটো মনৰ প্ৰশ্ন, মই যিটো ক'লোঁ যে কিয়, সেই কিয়টোৰ উত্তৰহে দিব লাগে। তাৰপৰা যদি কয় নাই আপুনি ভুলকৈ বুজিছে, এতিয়া শুদ্ধকৈ কি বুজিছোঁ সেইটো বুজাই দিলে হ'ল, সেইটো মোক কোনে বুজাব? সেইটো নুবুজি যদি কয় এই আমুক, সেই তামুক, সত্যৰঞ্জন আমুক, সত্যৰঞ্জন তামুক, তেতিয়াহ'লেতো তেনেকৈ চলি থাকিব। তেতিয়া ময়ো ক'ম, মোকতো কৈছোঁ নে, মোক দুটা চব মানে, মইতো মহাত্মা গান্ধী ফলোৱাৰ নহয় যে ইখন গালত চব মাৰিলে সিখন গালত পাতি দিম, মইতো নাপাতোঁ, মইতো দুটা বেছিকৈহে মাৰিম, কাৰণ মই মহাত্মা গান্ধী ফলোৱাৰ নহয়, মই অহিংসা পৰম ধৰ্মত বিশ্বাস কৰোঁ। কিন্তু সনাতন হিন্দু শাস্ত্ৰই কি কৈছে, মহাত্মা গান্ধীয়ে সেই শ্লোকটোৰ আধাটো ক'লে, অহিংসা পৰমো ধৰ্ম, তাৰ আৰু এটা কি আছিল, ধৰ্ম হিংসা তথৈব চ, ধৰ্ম ৰক্ষাৰ কাৰণে হিংসা কৰাৰ কথা আছে। গতিকে সেয়া কুৰুক্ষেত্ৰই প্ৰমাণ কৰে যে মই সেইটো কৈছোঁ, মই যদি ভুল বুজিছোঁ ঠিক আছে, মই ভুল, মই শুদ্ধকৈ বুজা নাই, মোক শুদ্ধকৈ বুজাই দিলেই হ'ল, সেই বুজাই দিয়া কামটো কাৰ? এতিয়া মোক নহয় নহয় কৈ থাকিলে হ'ব নেকি? মই দেখি আছোঁ, মই তাৰ এভিডেন্স দিছোঁ, মই ক'ত আছে মই কৈ দিছোঁ, বোলে এইটো এইটোহে অৰ্থ, তাকে নকয় যদি কয় আপুনি ভুল, কাৰ কি লাভ হ'ব? মইতো কৈ কুৰা চুৰা 4:144 কি বুলি কৈছে যে অবিশ্বাসীৰ লগত বন্ধুত্ব নকৰিব। মই অথনি কৈছোঁ মুমিনসকলক বাদ দি অবিশ্বাসীৰ লগবিলাকক বন্ধুৰূপে গ্ৰহণ নকৰিব, কৈছে জঞ্জালবোৰ, মই অলপ আগতে ক'লোঁ জঞ্জালবোৰ আঁতৰাই পেলোৱা বুলি কৈছে, মাৰি পেলোৱা, কাটি পেলোৱা বুলি কোৰাণে কৈছে, হিন্দু ধৰ্মই নাই কোৱা, হিন্দুৱে কৈছে যত জীৱ তত শিৱ, যত মন তত পথ নৰ নাৰায়ণ বুলি কৈছে। তাৰপিছত মহাভাৰতত কি কৈছে, অহিংসা পৰমো ধৰ্ম, আমি অহিংসা পৰম ধৰ্ম, সকলোকে মৰম কৰোঁ, ধৰ্ম হিংসা তথৈব চ, কিন্তু যেতিয়াই ধৰ্মৰ ওপৰত আশা ধানে তেতিয়াই আমি কি কৰিব লাগিব, হিংসাৰ পথ ল'ব লাগিব। শান্তি পৰ্ব মহাভাৰতৰ আটাইতকৈ ডাঙৰ পৰ্বটো শান্তি পৰ্ব, আলোচনা আলোচনা বুজোৱা প্ৰথম, যদি নুবুজে তেতিয়া কান্তলীয়া স্বৰ মৰা, মহাভাৰতে কৈছে কুৰুক্ষেত্ৰ যুদ্ধখনেই তাৰ প্ৰমাণ, আৰু মই শাস্ত্ৰৰ পৰা ক'ৰ পৰা আনি দিম, কুৰুক্ষেত্ৰ যুদ্ধখনেই তাৰ প্ৰমাণ, প্ৰথমে বুজোৱা, যদি নুবুজে কান্তলীয়া স্বৰ মৰা, মই কান্তলীয়া স্বৰ বুলি কুৰুক্ষেত্ৰ যুদ্ধৰ লগত হৈছিলে, সেই কুৰুক্ষেত্ৰ যুদ্ধ কাৰ? এতিয়া আৰু এটা ভাল কথা, কুৰুক্ষেত্ৰ যুদ্ধ ঘৰৰ মাজত পৰিয়ালৰ মাজত হৈছে। এতিয়া মই যে কৈছোঁ যত জীৱ তত শিৱ, যত মত তত পথ, মুছলমানক মই বেলেগ বুলি ভবাই নাই, মই মুছলমান মোৰ ঘৰৰ মানুহ, এতিয়া মুছলমানেহে নিজকে আঁতৰাই লৈছে হিন্দু দৰ্শনৰ পৰা, মোৰ দৰ্শনত মুছলমান ঘৰৰ মানুহ, মুছলমান মোৰ মানুহ, মোৰ শহুদৰ মুছলমান, গতিকে শহুদৰ লগত যুদ্ধ হৈছে, কাৰণ শহুদৰ বেয়া কাম কৰিছে, যেনেকৈ কুৰুক্ষেত্ৰত দুৰ্যোধনে কৰিছিলে, কৌৰৱে কৰিছে, এতিয়া কৌৰৱ যদি মুছলমান হয় পাণ্ডৱ হিন্দু হ'ব লাগিব, সেইটোৱে হৈছে। মই কৈছোঁ মোৰ ঘৰৰ মানুহৰ মাজত যুদ্ধ হৈছে, মইতো মুছলমান বেলেগ বুলি কোৱা নাই নহয়, সেইটো বুজাজনেহে ভুলকৈ বুজিছে। মই ক্ষেত্ৰত আপুনি এনেকুৱা বিতৰ্কিত মন্তব্য আগবঢ়ায় যে মুছলমানসকলক এনেকুৱা লাগে আপাত দৃষ্টিত যে মুছলমান বিৰোধী সত্যৰঞ্জন বৰা নেকি? মোক এটা কথা কওকচোন, আপোনালোকৰ সমাজত হালালা নাই নেকি? এতিয়া বাৰু আপুনি নাজানিব পাৰে, এইটো বেলেগ কথা, মোৰ তাত হালালা চাৰ্টিফিকেটো আছে, হয় মই এখন হালালা চাৰ্টিফিকেট মই আপোনাক যদি পাৰোঁ মই দেখুৱাই দিওঁ, আপোনাৰ তেতিয়া সুবিধা হ'ব ৰ'ব। মানে কি হয়, আমি কি কৈছোঁ, হালালাটো কাৰ হয়, তাৰপৰা ট্ৰিপুল তালাকটো কি বস্তু, এগৰাকী নাৰীক বিয়া হৈ আহিলে এইখন চাব, হয় আপোনালোকে দেখিছেনে নাই মই নাজানো, কেমেৰাই পাইছেনে নাই, এইখন হালালা চাৰ্টিফিকেট দেই, এইখন হ'ল হুজাই ডিষ্ট্ৰিক্ট মাৰ্কাজ চোৱাৰ এ ইয়াম, ইয়াক হুজাই জিলা চৰিয়ত পঞ্চায়তৰ, বুজিছেনে, জামিয়া জামাত উলেমা হুজাই ডিষ্ট্ৰিক্ট, তাত যিখন হালালা চাৰ্টিফিকেট দিছে এইখন পঢ়িলে আপোনাৰ বহু মানে অশান্তি লাগিব শুনিবলৈ। মই এনেই কথাবোৰ নকওঁ যে কৈছে যে এগৰাকী মহিলাক যেতিয়া তালাক দি দিব, তালাক দি দিয়াৰ পিছত তেওঁ যেতিয়া ঘূৰি আহিব, তেওঁ অন্য এজন পুৰুষৰ লগত নিশা কটাই যৌন সম্পৰ্ক কৰি তেওঁ পিছত পুনৰ সেই পুৰুষজনলৈ ঘূৰি আহিব পাৰিব। ইয়াত লিখা কথা, এইটো সত্যৰঞ্জন বৰাই কৰা কথা নহয়, হালালা চাৰ্টিফিকেটত লিখিছে যে তেওঁ গৈছে এই তিনিটা ঋতু ইতিমধ্যে পাৰ হৈছে, তেওঁ দ্বিতীয় বিবাহ আবদ্ধ হ'ব পাৰে, কাৰণ তেওঁ আমুকৰ লগত আমুক নিশা কটাই আহিছে, তেওঁ তালাক দিছে, দ্বিতীয় স্বামীয়ে তালাক দিয়াৰ বাবে আমুক তামুক কিবা কিবি লিখা আছে তেওঁ সেইখিনি সম্পৰ্ক কৰি। এতিয়া মোক এটা কথা কওক, আপোনাৰ ভনী বা আপোনাৰ পত্নীক আপুনি ভুলতে তালাক তালাক দি দিলে যিটো গুচি গ'ল, তাৰপৰা আপুনি যদি ভাবিলে ভুল হৈ গ'ল আকৌ ঘূৰাই আনিব,
আপুনি ঘূৰাই আনিব নোৱাৰে নহয়, বেলেগৰ লগত কাৰোবাৰ লগত আকৌ বিয়া হ'ব লাগিব, তেওঁৰ লগত যৌন সম্পৰ্ক কৰিব লাগিব, তেওঁ তালাক দিব লাগিব, তাৰপৰা আপুনি ঘূৰাই, এইটো মাইকী মানুহজনী কি হয়নো? হয় মই মুছলমান মাইকী মানুহজনীৰ কথা কৈছোঁ, মই মুছলমানক বেয়া পোৱা নাই, মই সেই মুছলমান মাইকী মানুহজনীৰ কথা সুধিছোঁ, সেই মাইকী মানুহজনী কি হয় তাৰমানে? হয় যে কৈছে তাত আকৌ যে আপোনালোকে যে 10-12টা 20টা জন্ম দিয়ে, মোৰ প্ৰশ্নবোৰ তাত এই যে আপোনালোকৰ দুখ লাগে নালাগে মই নাজানো, মোৰ দুখ লাগে এই যে মুছলমান ল'ৰাবোৰ মাকবোৰে ৰাস্তাত কাম কৰি থাকে, ল'ৰা ছোৱালীবোৰ কাপোৰ কানি নিপিন্ধাকে লেংটা পেংটা ৰাস্তাত ঘূৰি ফুৰে, আপোনালোকৰ দুখ লাগে নালাগে নাজানো, কিন্তু মোৰ কষ্ট পাওঁ, সেই মুছলমান শিশু বুলি নহয় মানুহ বুলি, কাৰণ যত জীৱ তত শিৱ বুলি কৈছোঁ, সেই মুছলমান মহিলাগৰাকীকো মোৰ কাৰণে দেৱী। সেইকাৰণে বাল্য বিবাহৰ সময়ত যেতিয়া ধুবুৰীত মুছলমান মহিলাৰ ওপৰত অত্যাচাৰ হৈছে প্ৰশাসনৰ ফালৰ পৰা, মোৰ বুকু কঁপিছে, মই তেতিয়া কৈছোঁ মুছলমানে কি হিমন্ত বিশ্ব শৰ্মাই নাৰীৰ ওপৰত নিৰ্যাতন কৰিছে বুলি মই কৈছোঁ। হয় তেতিয়া কিন্তু কোনো মুছলমানে সেই কথাটো কোৱা নাই যে হিন্দু নাৰীৰ ওপৰতো অত্যাচাৰ কৰিছে বুলি কোৱা নাই কিন্তু মুছলমানে, কিন্তু সত্যৰঞ্জন বৰাই কৈছে, কাৰণ মোৰ কাৰণে মুছলমান নাৰী আৰু মুছলমান শিশু যত জীৱ তত শিৱ, বুজি পাইছা? সিহঁতে কষ্ট পোৱাটো, আজিলৈকে হাঁহি ফূৰ্তি আছে, গধূলি আপুনি আহিলে খং উঠিলে দুটা শৰ্মাই তালাক তালাক বুলি কৰিলে মানুহজনী ৰাজপথত গুচি গ'ল, সেই মানুহজনী কিয়? মই সেই মানুহজনীৰ কথা চিন্তা কৰিছোঁ, তালাক মোৰ কাৰণে মুছলমান বুলি মই ভবাই নাই, সেইটো কোনে কি ধৰণে ইণ্টাৰপ্ৰিটেশ্যন কৰিছে সেইটো তেওঁলোকৰ কথা। তালাক মুছলমান সমাজক এইটোহে ক'ম, আমি একেলগে থাকিব খোজোঁ, কৈছোঁ নহয় বসুদৈৱ কুটুম্বকম, আমি সকলোকে বন্ধু হিচাপে ভাবোঁ, যত জীৱ তত শিৱ, আমি সদায় সহনশীল, সেইকাৰণে ভাৰতবৰ্ষত মুছলমান যিমান সভ্য শান্ত সুস্থ সুৰক্ষিত হৈ আছে পৃথিৱীত ক'তো নাই, লিবিয়া ছিৰিয়াত আমি অশান্তি কৰা নাই, পাকিস্তানত আমি অশান্তি কৰা নাই, বাংলাদেশত আমি অশান্তি কৰা নাই, আফগানিস্তানত আমি অশান্তি কৰা নাই, কোনে অশান্তি কৰিছে? তাততো হিন্দু নাই, তাত অশান্তি কোনে কৰিছে, তাত অত্যাচাৰ কোনে কৰিছে? এই কথাবোৰ চালে মুছলমান সমাজে মই ভাবোঁ আমি একেলগে থাকিবলৈ প্ৰকৃতিৰ কাৰণে নিজৰ কাৰণে সমাজৰ কাৰণে আমি সকলো মিলা প্ৰীতিৰে থাকিবৰ কাৰণে আমি সঁচাটো গ্ৰহণ কৰাটো দৰকাৰ, আৰু সঁচাটো যিদিনাই গ্ৰহণ কৰিম সেইদিনাই সকলো ভাল হৈ যাব, তেতিয়া হিন্দু মুছলমান কৰিবলৈ ময়ো নাথাকোঁ, হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা পাতল পলিটিচিয়ানো নাথাকে। মই অসমত হিন্দুক ৰক্ষণাবেক্ষণ দিয়াৰ সময় আহিছে পৰিছে নেকি, আহি পৰিছে নেকি বাৰু? হিন্দুক ৰক্ষণাবেক্ষণটো কোনেও দিব নোৱাৰে, হিন্দু কোনে ৰক্ষণাবেক্ষণ দিব? হিন্দু এটা স্বতঃফুট প্ৰক্ৰিয়া, সেইকাৰণ আপুনি যদি হিন্দু দৰ্শনটো বুজিব পাৰে, আমিবোৰ কি হৈছে, আমি এটা বিষয়ত কিছুমান প্ৰক্ৰিয়া থাকে, প্ৰক্ৰিয়াৰ মাজত আমি সোমাই আছোঁ, আমি সেই বিষয়বোৰ ৰাইজৰ মাজত আমি কথাবোৰ উপস্থাপন কৰিছোঁ। হিন্দুক কোনো মানুহে, আমাৰ নিচিনা হাজাৰ মানুহ আহক, হিন্দু তেনেকেই থাকিব, হাজাৰ কৈছোঁ নহয় গোটেই বিশ্বত সত্তা নোহোৱা হৈ যাওক, তেতিয়াও হিন্দু সভ্যতা সংস্কৃতি সনাতন ধৰ্ম জীয়াই থাকিব, কিয়নো আমি চাৰিটা যুগ বুলি কওঁ, সত্যযুগ, ত্ৰেতাযুগ, দ্বাপৰযুগ, কলিযুগ। সত্যযুগত কি আছিলে? সত্যযুগত পৰশুৰাম আছিলে আমাৰ হিন্দু দৰ্শনমতে, তেতিয়াও অত্যাচাৰী অত্যাচাৰ হৈছে, পৰশুৰামে 21 বাৰ ক্ষত্ৰিয়ক কাটিব লগা হৈছে, কাৰণ তেতিয়াও ধৰ্মৰ ওপৰত অত্যাচাৰ হৈছে, কিন্তু তেতিয়াও শেষ হৈ যোৱা নাই সনাতন ধৰ্ম। তাৰপিছত আহিলে ত্ৰেতাযুগ, তেতিয়া ৰামচন্দ্ৰ, তেতিয়াও অত্যাচাৰ কিমান হৈছে, ৰামৰ নিচিনা ৰামে কি অপৰাধ কৰিছিল 14 বছৰ বনবাস, তেতিয়াও অসুৰ আছে, তেতিয়াও অত্যাচাৰ হৈছে, তেতিয়াও অসুৰে নষ্ট কৰিছে, তেতিয়াও কিন্তু সনাতন হিন্দু ধৰ্ম শেষ হৈ যোৱা নাই। তাৰপিছত আহিল দ্বাপৰ যুগ, ভগৱান শ্ৰীকৃষ্ণ কিমান নষ্ট কৰিলে, আমাৰ ভগৱান জন্ম কাৰাগাৰত, অসুৰৰ ইটোৰ পিছত সিটো কিমান অত্যাচাৰ, শেষ হৈ নগ'ল। কলি যুগ ভাবিছে নেকি শেষ হৈ যাওঁ বুলি, কেতিয়াও শেষ হৈ নাই, এইটো এটা প্ৰক্ৰিয়া। এনেকৈ অসুৰ আছে তেতিয়াও, সত্যযুগতো আছে, দ্বাপৰ যুগ, ত্ৰেতা যুগতো আছে, দ্বাপৰ যুগতো আছে, কলি যুগতো ঘৰে ঘৰে অসুৰ, ময়েই অসুৰ, আপুনিয়ে অসুৰ, ইয়াত তেওঁ সকলো অসুৰ, ইয়াৰ মাজতো আৰু বেছি অত্যাচাৰ হ'বহে, তাৰপিছতো তেতিয়াও আছে, এতিয়াও আছে, এনেকৈয়ে থাকিব। কোনেও কাকো হিন্দু হিন্দু সমাজ, হিন্দু দৰ্শন, সমাজটো ক'ব নোৱাৰোঁ, হিন্দু দৰ্শন, সনাতন চিন্তা পৃথিৱীত থকাৰ পৰা আছে, থকালৈকে থাকিব, কোনো শেষ কৰিব নোৱাৰে। গোটেই পৃথিৱীত যদি হিন্দু মানুহেই নোহোৱা হৈ যায়, তাৰপিছতো সনাতন দৰ্শন জীয়াই থাকিব, কাৰণ সনাতন দৰ্শন চবকে লৈ, সনাতন দৰ্শন মানুহক লৈ নহয়, জীৱ জগত গছ গছনি চবকে লৈ সনাতন দৰ্শন, ইয়াত বিশ্বাসী অবিশ্বাসীৰ কথা নাই সনাতন দৰ্শনত। আপোনাৰ এই যিখিনি বক্তব্য দিলে, আপুনি যিখিনি মতামত আগবঢ়ালে, এইখিনিৰ পৰা এটা কথা, আপোনাৰ হিন্দু ধৰ্মক, হিন্দু ধৰ্মক যেতিয়াই জটিলতাৰ সৃষ্টি হৈছে, ইয়াতো মুছলমানৰ কোনো অৰিহণা নাই, কাৰণ ৰাৱণ কোন আছিল, সীতাক কোনে হৰণ কৰিছিল, ৰাৱণে, ৰাৱণটো হিন্দু আছিল। মুছলমানবিলাক ইমান, আমি অতীতৰ কিতাপ খুচোঁ বা অতীতলৈ আমি যাওঁ, ইতিহাস পঢ়োঁ, তেতিয়াতো মুছলমান হিন্দুৰ এনেকুৱাকৈ যে আগতে আমাৰ ৰামায়ণ হওক, ৰামায়ণ আমি অধ্যয়ন কৰিলেতো আমি দেখা পাম তাত মুছলমানৰ কোনো কথাই নাই, মুছলমানৰ কোনো, একজেক্টলি একজেক্টলি, মুছলমান থাকিলেহে থাকিব, মুছলমান কেইদিন হৈছেনো, 1400 বছৰ হৈছে, মুছলমান ক'ৰপৰা থাকিব? পৰশুৰামৰ দিনত মুছলমান ক'ৰপৰা থাকিব? ৰাৱণৰ দিনত মুছলমান ক'ৰপৰা থাকিব? শ্ৰীকৃষ্ণৰ দিনত মুছলমান ক'ৰপৰা থাকিব? মুছলমানটো 1400 বছৰ হৈছে,
আপুনি সেইকাৰণে আমি ঔৰংজেবৰ পৰা বা হজৰত মহম্মদৰ দিনৰ পৰা আমি হিচাপ কৰোঁ মুছলমান, তাৰ আগতো মুছলমান নাছিলে। এতিয়া কোনোবা মাদানীৰ নিচিনা কোনোবা মুছলমান পণ্ডিতে যদি ক'ব খোজে আমি তাহানি পাই আছোঁ, আজি আপুনিয়ে কৰিলে মুছলমান নাছিলে, মুছলমান তাহেই ন চৈধ্যশমান এতিয়া হৈছে, এক ছেকেণ্ড, মুছলমান এতিয়া হৈছে। গতিকে আৰু তেতিয়াই আমি কৈছোঁ আসুৰিক প্ৰবৃত্তি, মুছলমান বুলি কোৱা নাই, মুছলমানে কিয় নিজকে ধৰি লৈ আসুৰিক প্ৰবৃত্তি বুলি ক'লে মই বুজি নাপাওঁ। আমি কৈছোঁ অসুৰ তেতিয়াও আছিলে, তেতিয়াও নাৰী সতীত্ব হনন হৈছিলে, তেতিয়াও মাটি বেদখল হৈছে, তেতিয়াও ঘৰ জ্বলাই দিছে, গাঁও জ্বলাই দিছে, আজিও হৈ আছে, কোনে কৰিছে? আৰু গৌতম বুদ্ধই যদি কওঁ, শুনিবলৈ বেয়া তথাপিও মই মুকলিকে কওঁ কাৰণে মুকলিকে কৈছোঁ, গৌতম বুদ্ধইও কৈছে মিলেচৰ কথা, স্বামী বিবেকানন্দই মিলেচৰ কথা কৈ গৈছে। এতিয়া যদি সুধোঁ স্বামী বিবেকানন্দ মিলেচ মানে কি, মই মোৰ ইউটিউব চেনেল এটা আছে সত্য বিচাৰ বুলি, তাতে চালে পাব যে মিলেচ বুলি কাক কৈছে, বেবিলনিয়ান জেৰুজালেমিয়ান, বেবিলনিয়ান আৰু এছেৰিয়ান, এছেৰিয়ান আৰবৰ পুৰণা নাম, হয় আৰবৰ পুৰণা নাম এছেৰিয়ান, তেওঁলোকে তাক মিলেচ বুলি কৈছে। মিলেচৰ ডেফিনেশ্যন কি তাত চাই ল'লে বুজি পাই যাব। যোৱা 4-5 দিন আগতে তেখেতে শিৱসাগৰত এখন সভা অনুষ্ঠিত হৈছিল, সভাত তেখেতে ভাষণ দি আছিল, আৰু যেতিয়াই তেখেতে আজানৰ শব্দ শুনিলে তেখেতে প্ৰায় 7 মিনিটৰ কাৰণে মৌন হৈ পৰিল। মৌন হৈ তেখেতে এটা বাৰ্তা দিবলৈ চেষ্টা কৰিলে যে অইন ধৰ্মৰ প্ৰতি শ্ৰদ্ধা নিবেদিব লাগে, কাৰণ মানুহে যেতিয়া আনৰ ধৰ্মক শ্ৰদ্ধা জনাব পাৰে তেতিয়াহ'লে নিজৰ ধৰ্মটোকো আনে শ্ৰদ্ধা জনাব। আপোনাৰ দৃষ্টিত ধৰ্মটো আধ্যাত্মিক ধৰ্মটো হয়? ধৰ্ম আধ্যাত্মিক বস্তু, ধৰ্ম মানে আধ্যাত্মিক নহয়, এইটো ধৰ্ম, ধৰ্ম যদি মই, যদি ভুল হ'ব পাৰে, যদি মই ধৰ্মত থাকি ভাল কাম কৰিছোঁ মই স্বৰ্গত যাম, এয়া নিতান্তই ব্যক্তিগত, ঠিক আছে, যদি মই বেয়া কাম কৰিছোঁ মই নৰকত যাম। আপুনি ক'ব পাৰিব নেকি যে কোনোবা এজনে ভাল কাম কৰি ফেলে আৰু তেওঁৰ লগত 10 জনক স্বৰ্গত লৈ যাব পাৰিব? নপাৰিব, তেওঁ ভাল কাম যদি কৰে, কিন্তু এটা কথা কি, গোটেই টীমটো, এতিয়া কথা কোনোবা এজনে ভাল কাম কৰিলে ভাল কামৰ শ্ৰেয়টো সকলোলৈকে যায়, ভাল কামৰ অংশ সকলোলৈকে যায়। সাগৰ মন্থন কোনে কৰিছিলে? সাগৰ মন্থন কৰিছে দেৱতা আৰু অসুৰে, হয় নহয়? তাৰ পৰা যি অমৃত ওলাইছে, অমৃত সকলোৱে পাইছে, অসুৰে পোৱা নাই, অসুৰক দিয়া নাই, কাৰণ অসুৰ আসুৰিক হ'ব বুলি ভাবি। হয়, গতিকে কথাটো এনেকুৱা যে কোনোবা এজনে যেতিয়া বিষয় এটা কৰিছে আৰু শিৱই সেইটো বিষটো ধাৰণ কৰি থৈ দিছে, এতিয়া শিৱই জগতৰ কল্যাণ কৰিব পাৰিছে নে? এজনে যে ধাৰণ কৰিছে বিষটো, কাৰণ জগতৰ কল্যাণ হৈছে, কৰিব পাৰে, জগত কল্যাণ হ'ব পাৰে এজনৰ দ্বাৰাও, তেনেকুৱা হ'ব পাৰে। আৰু সৰ্বানন্দ সোণোৱালে যি আজানৰ সময়ত তেওঁ ভাষণ বন্ধ কৰিছে, আমিতো কোৱা নাই আজানৰ সময়ত উৎপাত কৰি থাকক বুলি, আজানৰ বিৰোধটো আমিও কৰা নাই, আজান দিয়ক, তোমালোকে সকলোৱে নিজৰ নিজৰ ধৰ্ম কৰ্ম কৰিব লাগিব, ধৰ্মৰ কৰা অধিকাৰ সকলোৰে আছে, ভাৰততো আৰু আছে। আজানৰ আপুনি বিৰোধিতা মুকলি মুৰিয়া, লাউড স্পীকাৰ মই এতিয়াও ক'ম, লাউড স্পীকাৰটো বন্ধ হ'বই লাগিব, লাউড স্পীকাৰ ক'ত লিখা আছে, কোৰাণত লিখা আছে নেকি লাউড স্পীকাৰৰ কথা? নাই, হয়, তেতিয়াহ'লে কোৰাণত ক'ত আছে লাউড স্পীকাৰ? আমিতো আজান বন্ধ কৰিম বুলি কোৱা নাই, হয়, মই কৈছোঁ আজানত লাউড স্পীকাৰ বন্ধ হ'ব লাগে, সেইটোতো মই কৰি দেখুৱাম, সময়হে কথা, আজানত লাউড আজান দিয়ক, আজানত আমাৰ কোনো সমস্যা নাই। এতিয়াতো আৰু হৈছে, কাৰণ এতিয়া গুৱাহাটীত পলিউশ্যন, ছাউণ্ড পলিউশ্যন, এয়াৰ পলিউশ্যন, চাৰিওফালে পলিউশ্যন, তাত যদি আপুনি 10টা মাইক স্পীকাৰ লগাই দিয়ে, লগাই তাত চিঞৰ বাখৰ কৰি থাকি মানুহ মগজটো সুস্থ হৈ থাকিব নেকি? তাত আপুনি ভগৱানৰ নাম লোৱা হ'ব নেকি? সেইবোৰ নে অত্যাচাৰ কৰা হ'ব? লাউড স্পীকাৰ কিয় লাগে? লাউড স্পীকাৰ বন্ধ কৰক। লাউড স্পীকাৰ যে 100 বছৰ হৈছে লাউড স্পীকাৰ হোৱা, ইছলামটো 1400-1500 বছৰ হৈছে, তেতিয়াহ'লে তাত লাউড স্পীকাৰৰ কনচেপ্টটো ক'ৰ পৰা আহিল? এইটো কিয় লাগে লাউড স্পীকাৰ? আপোনালোকে নিজে ভাবকচোন কিয় লাগে? নমাই দিয়ক, নাম আজান দিয়ক, না আজান দিবলৈ বাধা দিয়া নাই, কোনে কৈছে? আজান আপোনালোকৰ ইছলামৰ কম্পনেণ্ট, ক'ৰ কম্পনেণ্ট? ইছলামৰ ধৰ্মীয় বিষয় আজান, আমি আজানত হাত দিয়া নাই, লাউড স্পীকাৰো ধৰ্মীয় বিষয় নহয়। অঁ, কিবা ধৰ্মীয় অনুষ্ঠানত কেতিয়াবা বোলে লাউড স্পীকাৰ লগাব লাগে, ঠিক আছে লগাব, তাতো আমি আপত্তি কৰা নাই, সদায় কথা নাই বতৰ নাই লাউড স্পীকাৰ লগাব, 10টা 10 ফালৰ পৰা লগাব। আপোনাৰ ঘৰৰ ওচৰত যদি কোনোবাই তেনেকৈ লাউড স্পীকাৰ এটা বজাই পেলাই থৈ দিয়ে, গান শুনি থাকে, আপোনাৰ ভাল লাগি থাকিব? সেইটো গান নহয়, আজানটোতো গান হ'বই নোৱাৰে, যিয়ে নহওক সেইটোতো দি কি প্ৰয়োজন আছে? কৈছোঁ নহয় এতিয়া চাৰিওফালৰ পৰা যেতিয়া লগাব, আমাৰতো আমিওতো ধৰ্ম কাম কৰোঁ, এইটোৱে আমিও ধৰ্ম কাম দাদা, 1 মিনিট, আমিও ধৰ্ম কাম কৰোঁ, আমিও যদি মন্ত্ৰ পাঠ কৰি পেলাই দিনটো লগাই থৈ দিওঁ, আপোনাক ভাল লাগিব নে? দিনটো নলগায় এতিয়া আপোনাৰ, এতিয়াই নহয় কথাটো, পৰিৱেশটো তেনেকুৱা যিমানবাৰেই নলগাওক, কথাটো হৈছে লাউড স্পীকাৰ মুছলমানৰ কম্পনেণ্ট নহয়, লাউড স্পীকাৰ ইছলামৰ কোৰ কম্পনেণ্ট নহয়, যিটো কোৰ কম্পনেণ্ট নহয় আৰু সেইটোৱে আমাৰ নিচিনা মানুহক অশান্তি কৰিছে, বেদুগীয়াক অশান্তি কৰিছে, ছ'চিয়েল নুইচেন্স ক্ৰিয়েট কৰিছে, বিভিন্ন পঢ়া শুনা থকা মানুহক নষ্ট কৰিছে। গতিকে ইট ইজ এ মেটাৰ অফ লিগেল একশ্যন, লিগেল একশ্যন হ'ব এইটোত, আৰু আমি সেইধৰণে প্ৰিপেয়াৰ কৰিছোঁ, কোৰ্ট আছে। আপুনি নিজে কৈছে হিন্দু ধৰ্ম উদাৰবাদী, উদাৰতাবাদী ধৰ্ম, হিন্দু ধৰ্ম সদায় সহিষ্ণু। এতিয়া আজান বন্ধ কৰক, কোনোবা এটা ধৰ্মৰ মানুহে বিশ্বাস কৰে, আগৰ আপুনি সেই 1400 বছৰ আগলৈকে গ'লে বা আজিৰ পৰা 200 বছৰ আগলৈ গ'লে নহ'ব, এতিয়া যিহেতু সময় সলনি হৈছে, সময়ৰ লগে লগে কিছু পৰিৱৰ্তন হয়, আপুনি প্ৰথমতে কৈছে নিতান্তই প্ৰয়োজনীয় সলনি হোৱাটো, আজানটো কাৰোবাৰ ধৰ্মীয়
তেখেতসকলৰ চিন্তা ধাৰণা। লাউড স্পীকাৰটো দিলে কোনোবা 5 মিনিট 6 মিনিটৰ মানুহক মুছলমান সমাজত জাগ্ৰত কৰবা মাতি পঠোৱা এটা তেখেতসকলৰ ধৰ্মৰ প্ৰণালী। যিহেতু হিন্দু ধৰ্ম উদাৰবাদী ধৰ্ম, আপুনি হিন্দু ধৰ্মৰ এজন বিশিষ্ট ব্যক্তি, আপুনি সেইখিনি নিজকে সেই হিন্দু ধৰ্মৰ পৰা টানি লৈ আপুনি উদাৰতা কিয় দেখুৱাব নোৱাৰে? কিয় দেখুৱাব লাগে? উদাৰতা দেখুৱা হিন্দুৰে ধৰ্মই জানিবা, ঠিক আছে, মুছলমানে কিয় দেখাব? মুছলমান উদাৰ নহয়, কিহত দেখুৱা নাই? মুছলমানে উদাৰ নহয়। এই যে ক'লোঁ আমি লাউড স্পীকাৰটো ইছলামৰ কম্পনেণ্ট নহয়, লাউড স্পীকাৰটো মুছলমানৰ ক'ৰ কম্পনেণ্ট নহয়, তে কিয় হিন্দু সমাজৰ কাৰণে তেওঁলোকে সেইটো উদাৰতা দেখুৱাই কিয় এৰি দিব নোৱাৰে? এক দুই নম্বৰ কথাটো হ'ল, যিটো আমি কৈছোঁ যে আমি তুমি কিবা এটা কৈছিলা, প্ৰশ্নটো মই ঘপককৈ পাহৰি গ'লোঁ, বা যি নহওক, এই যিটো লাউড স্পীকাৰৰ প্ৰসংগটোত, লাউড স্পীকাৰৰ প্ৰসংগটোত মই আৰু এটা কথা কৈছোঁ, এইটো এতিয়া হাইকোৰ্টে, বিভিন্ন কেইবাখনো হাইকোৰ্টে আৰু চুপ্ৰিম কোৰ্টে ইতিমধ্যে বেন কৰিছে, আৰৱ দেশতো লাউড স্পীকাৰ বেন কৰিছে, গতিকে অসমতো লাউড স্পীকাৰ বেনৰ কাৰণে যিখিনি কৰিব লাগে অলৰেডি লিগেল প্ৰচেছ হৈ আছে, ইট ইজ এ মেটাৰ অফ টাইম অনলি, গতিকে এইটোতো হ'ব, লাউড স্পীকাৰ কেতিয়াও আমি গ্ৰহণযোগ্য নহয়। আৰু তুমি যিটো ক'লা যে 1400 বছৰটো মানে 100-200 বছৰৰ কথা, তেতিয়াহ'লে 100-200 বছৰৰ কথা যদি হয়, তেতিয়াহ'লে আমাৰ কিছু কথা এনেকুৱা আছে যিবোৰ পুৰণা হিন্দু সনাতন হিন্দু ধৰ্মৰ কিছু প্ৰথা আছে, সেই প্ৰথাবোৰতো আপোনালোকে লৈ টানি আজৰি থাকে, সেইটো টানি আজৰি থকা উচিত নহয়। মুছলমানৰ ক্ষেত্ৰত হ'লে আমি আগৰ কথাবোৰ এৰি দিব লাগে, বিভিন্ন সময়ত কয় মই কোৰাণক লৈ প্ৰশ্ন কৰিলে কয় আপুনি তেতিয়া প্ৰেক্ষাপটত কোৰাণখন লিখা হৈছিল, আজি আপুনি কিয় প্ৰশ্ন, মই তেতিয়া প্ৰেক্ষাপট আপুনি অলপ আগত প্ৰশ্নটো তাকে কৈছে যে তেতিয়াতো বাদ দিয়ক, তেতিয়া নাছিলে আজান আছিল, মই আৰু আগত আৰু এটা কথা ক'লে যে আৰু মুছলমান সমাজত কাৰোবাক যদি 5 মিনিটৰ সময় আজান দি কাৰোবাক মাতে, আপুনি তাৰ আগত মোক প্ৰশ্ন কৰোঁতে কৈছে যে ধৰ্ম একান্ত ব্যক্তিগত বিষয়বস্তু, কোনোবা এজনে যদি ভাল কাম কৰে তেওঁহে যাব, তেওঁটোৰ লগত 10 জনক স্বগতে লৈ যাব নোৱাৰে, ধৰ্ম একান্ত ব্যক্তিগত বিষয় যদি আজান দি কিয় মাতিব লাগে, তেওঁ নিজে আহিব ন সময়টো? মই যদি অনুতায় কৰোঁ যে আপুনি শিক্ষাৰ কথা, আপোনাৰ ইছুত শিক্ষা অসমত বৰ্তমান জ্বলন্ত সমস্যা, আমাৰ ভাল আপুনিয়ে কৈছে যে কোনো অসমীয়া জাতীয় জীৱনৰ হওক, ৰাজনৈতিক ব্যক্তিসকলৰ সন্তানে হওক অসমীয়া মাধ্যমত নপঢ়ে, দুই এজনক বাদ দি আপুনিয়ে উদাহৰণ ধৰক আপোনাৰ সন্তান বা অখিল গগৈ ডাঙৰীয়া সন্তানে অসমীয়া মাধ্যমত পঢ়ে, অসম জাতীয় বিদ্যালয়ত পঢ়িছিল বা পঢ়ে, বাকী স্বাস্থ্যৰ সমস্যা আছে, নিবনুৱাৰ সমস্যা আছে, আপুনি এই বা নিবনুৱাৰ জ্বলন্ত সমস্যা, হাজাৰ হাজাৰ যুৱকে এতিয়াও কৰ্মসংস্থাপন পোৱা নাই, কিন্তু আপুনি এই অসমৰ এইবিলাক সমস্যা, জ্বলন্ত সমস্যাবিলাকৰ ওপৰত মাত নামাতি কেৱল আপুনি ধৰ্ম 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 ধৰ্মই অসমখনক এনে কি স্থিতিয়ে সলাই দিব, পৰিৱেশ সলাই দিব যিটোৰ দ্বাৰা আমাৰ নিবনুৱাসকলে কাম পাব, স্বাস্থ্যত স্বাস্থ্য নোপোৱাসকলে স্বাস্থ্যৰ ভাল মেডিকেলখন হৈ যাব, ধৰ্ম যদি আপোনাৰ যিখিনি বক্তব্য দিছে ধৰ্ম আপোনাৰ ধৰ্মমতেই অসমখন চলিল তেতিয়া নিবনুৱাৰ সমস্যা পূৰণ হ'ব, স্বাস্থ্যৰ সকলোৱে ভাল পাব, শিক্ষাৰ অধিকাৰ সব আটায়ে পাব। আপুনি মই দেখাত আপুনি ধৰ্মৰ বাহিৰে এতিয়ালৈকে কোনো ধৰণে এনেকুৱা জ্বলন্ত সমস্যাত মাত দিয়া দেখা নাই। ধৰ্মই মূল কথা, ধৰ্ম সকলোৰে উদ্ধত, ধৰ্ম যদি হয় চব হ'ব, নিবনুৱা সমস্যাও দূৰ হ'ব, স্বাস্থ্যও ভাল হ'ব, শিক্ষাও ভাল হ'ব, সমাজৰ পৰাই যিবোৰ দেখিছে বন্দনা কলিতাৰ নিচিনা, আফতাবৰ নিচিনা মানুহে যেনে কাটি মাৰি ফ্ৰিজত ভৰাই থৈছে, এইবোৰ আততায়ো নোহোৱা হ'ব। কাৰণ কি, মই হিন্দু ধৰ্মৰ কথাই বুলিয়ে সুধিছে, মই কৈছোঁ হিন্দু ধৰ্মই যদি হয়, কাৰণ হিন্দু ধৰ্মত কি লাগে, আৰু চাওক তাৰ আগত এটা কথা কওঁ, খ্ৰীষ্টিয়ান আৰু ইছলামে ধৰ্ম ধৰ্ম কৰি আজি বিশ্বত 54খন কাণ্ট্ৰি বনাই ল'লে, যদিও তেওঁলোকৰ ফিলচফিটো ভুল, বাদ দিয়ক তেওঁলোকে হত্যা তেজৰ নৈ বোৱাইছে সেইবোৰ কাম কৰিবলৈ, সেইবোৰ বেলেগ কথা। আমি কি কৈছোঁ, সনাতন হিন্দু দৰ্শন যদি সকলোৱে গ্ৰহণ কৰে কি হ'ব, আপোনালোকৰ মাদ্ৰাছা বা চৰি মছজিদত কিবা ফুল চুল লাগে নেকি, তেল লাগে নেকি, ভাত পানী খোৱা হয় নেকি? নহয় নহয় ন, হয় চাৰ্চতো নহয়, হয় নহয়, কিন্তু আমাৰ মন্দিৰত কি হয়, নামঘৰত কি হয়, চাকি ধূপ তেল বুট মগু ভাত চাউল সকলো লাগে, হয়, তাৰমানে ৰুৰেল ইকনমি গোটেইখিনি মন্দিৰত আছে, মছজিদত বা গীৰ্জাত নাই, হয়, গতিকে এইখিনি যদি আমি কৰিব পাৰোঁ, গতিকে সেই ধৰ্ম যদি আমি নিষ্ঠাৰে কৰিব পাৰোঁ, আমাৰ মানুহে নিজে যদি কামখিনি কৰে তেতিয়াহ'লে তেওঁলোক স্বাৱলম্বী হ'ব, আৰু তাৰ পৰা 1 নম্বৰ স্বাৱলম্বী হ'ল, 2 নম্বৰ আমাৰ যিটো গুৰুকুল শিক্ষা ব্যৱস্থা, আমাৰ যিটো ধৰ্মীয় শিক্ষা ব্যৱস্থা, তাত নীতিগতভাৱে শিক্ষা প্ৰদান কৰিলে, সেই ব্যৱস্থা কৰিলে, শ্ৰীমদ ভাগৱত গীতাখন আপোনালোকে কোনোবাই মানে নেমানে, বিশ্বই গ্ৰহণ কৰিছে, বিভিন্ন জাতি জনগোষ্ঠী সকলোৱে গ্ৰহণ কৰিছে, জীৱন পৰিচালনা কৰিবৰ কাৰণে সৰ্বশ্ৰেষ্ঠ গ্ৰন্থ, আমি মানুহ হ'বলৈ শিকিব লাগে, মানুহ হোৱাৰ ক্ষেত্ৰত গীতাখন একমাত্ৰ গ্ৰন্থ বুলি কৈছে যি মানুহক মানুহ হ'ব শিকাইছে, ইয়াত কোনো হিন্দু মুছলমান খ্ৰীষ্টিয়ান জৈন বুদ্ধিষ্ট বুলি কথা নাই, গীতাখনে মানুহ কেনেকৈ মানুহ হ'ব পাৰি তাৰ জ্ঞান দিছে, গতিকে সেইখিনি যদি আমি পঠাব পঢ়াব পাৰোঁ মানুহ হ'ব, তেতিয়া অনৈতিক কামবোৰ নোহোৱা হৈ যাব। আৰু তৃতীয় কথা কৈছে আপুনি
যে বাকী শিক্ষা ব্যৱস্থাটো বাকী বাকী যিমানবোৰ শিক্ষা স্বাস্থ্যৰ কথাটো আছে, সনাতন হিন্দু ধৰ্মে কি কৈছে, মাংস খাব নালাগে, জীৱ হত্যা কৰিব নালাগে, খোৱা বোৱা বস্তু সদায় পলিচ খোৱা বোৱাৰ কথা কৈছে। এতিয়া মই নিজে একো নাখাওঁ, ধৰক মাছ মাংস মই যিবোৰ বস্তু মই নাখাওঁ। এতিয়া বিভিন্নজনে এই যিটো কৈছে যে মগু বুট মগু নামঘৰত কিয় বুট মগু দিয়ে, ই স্বাস্থ্যৰ কাৰণে। আজি ডায়েট যেতিয়া লিষ্টখন আহে কি আহে, চব ভাল হ'ব যদি সনাতন হিন্দু মেডিটেশ্যন কৰিবলৈ কয়, ধ্যান কৰিবলৈ কয়, প্ৰাণায়াম কৰিবলৈ কয়। কিয় মুছলমানে কয় প্ৰাণায়ামটো হিন্দুৰ বস্তু, আমি কৰিব নোৱাৰোঁ। কিয় প্ৰাণায়ামটো কি কৈছে, উশাহটো নিয়ন্ত্ৰণ কৰা, পঞ্চভূতৰ দ্বাৰা গঠিত, মাটি পানী বায়ু আকাশ অগ্নিৰ দ্বাৰা প্ৰত্যেক মানুহৰ শৰীৰ গঠিত। ইয়াত হিন্দু মুছলমান বুলি কথা নাই, তোমাৰ শৰীৰটো এই পাঁচটা তত্ত্বৰে গঠিত, মোৰ শৰীৰটোও পাঁচটা তত্ত্বৰে গঠিত, মই হিন্দু তুমি মুছলমান বুলি ইয়াত কোনো কথা নাই। আমি কি কৈছোঁ, প্ৰাণায়ামে কি কৈছে, হিন্দু দৰ্শনে কি কৈছে, প্ৰাণায়াম কৰা, এই পঞ্চতত্ত্বৰ দ্বাৰা গঠিত তোমাৰ শৰীৰটো নিজে নিজে ঠিক হ'ব, সুস্থ হ'ব, যোগাসন কৰা, স্বাস্থ্য ভাল হ'ব যদি এইখিনি পালন কৰে। কিন্তু নকৰে, কিয় নকৰে, কোনোবাই কৰিব নোৱাৰে, কাৰণ তেওঁলোকৰ ক'ৰবাত এই সঁচা কথাবোৰৰ পৰা সমস্যা হয়। মই কৈছোঁ নহয় হিন্দু দৰ্শন, সনাতন হিন্দু চিন্তা কৰিলে নিবনুৱা সমস্যাও দূৰ হ'ব, সনাতন হিন্দু দৰ্শনৰ কথা চিন্তা কৰিলে স্বাস্থ্যও ভাল হ'ব, শিক্ষা ব্যৱস্থাও ভাল হ'ব, সমাজৰ পৰা চোৰ ডকাইত হত্যাকাৰী দুৰাচাৰী ব্যভিচাৰী সকলো নোহোৱা হ'ব, কাৰণবোৰ এইবোৰ। হিন্দু ধৰ্ম আপোনাৰ দৃষ্টিত হিন্দু ধৰ্মৰ দৰ্শন মানিলে, গীতা ভালদৰে বুজি পালে, গীতাইটো কৈ আছে যে বেলেগক আপুনি অহিংসা নীতি অৱলম্বন কৰা, বেলেগক মনোগস্থ নিদিবা। গীতাৰ মইনো কি ক'লোঁ, য়দা য়দা হি ধৰ্মস্য গ্লানিৰ ভৱতি ভাৰত, বুজি পাইছে, গীতাৰ সেইটো কৈছে, যেতিয়াই যেতিয়াই ধৰ্মৰ কি হ'ব, যদা যদাই ধৰ্মস্য গ্লানিৰ ভৱতি ভাৰত, যেতিয়াই যেতিয়াই ধৰ্মৰ ওপৰত গ্লানি আহিব তেতিয়াই আমাৰ ভগৱানে নিজে নিজে আৱিৰ্ভাৱ হ'ব, নিজে নিজে দায়িত্ব ল'ব, কি কৰিবলৈ, পৰিত্ৰাণায় সাধুনাম বিনাশয় দুষ্কৃতাম, মানে সাধুসকলক পৰিত্ৰাণ কৰি দুৰ্নীতিকাৰী দুষ্কৃতি চোৰ ডকাইত আততায়ী সন্ত্ৰাসবাদীক নোহোৱা কৰিবলৈ, পৰিত্ৰাণায় সাধুনাম বিনাশয় দুষ্কৃতাম ধৰ্ম সংস্থাপনাৰ্থায় সম্ভৱ আমি যোগে যোগে। ধৰ্ম তাৰমানে ইয়াত ধৰ্ম মানে সেই পূজা কৰা বা আজান দিয়াটো নহয়, ধৰ্ম মানে মানুহ হিচাপে মানুহৰ ধৰ্ম, যিটো গীতাই কৈছে মানুহ হিচাপে ভাল পোৱা, একেলগে থকা, মৰম কৰা, ভাল সন্মান কৰা, কোনো শ্ৰেষ্ঠ নহয়, সকলো সমান, সকলোৱে ঈশ্বৰৰ অংশ, তেনেকৈ থাকি ধৰ্ম প্ৰতিষ্ঠা কৰিবলৈ ভগৱানে নিজে অৱতাৰ ল'ব, গীতাই সেইটো কথা কৈছে। যদিহে সকলো গীতাই কোৱা মতে গীতা এইখিনি মুছলমানে নাই মনা, কথাটো সেইটো মুছলমান তাৰ বিপৰীত, সনাতন হিন্দু দৰ্শনে যি কৈছে ইছলামিক দৰ্শন তাৰ বিপৰীত, সমস্যাটো তাত হৈছে না, হ'ব পাৰে দুটি বেলেগ ধৰ্ম, সেইটোৱেতো কৈছোঁ সমস্যাটো তাত হৈছে। এতিয়া সেইটো যদি উদাৰ সেইকাৰণে হিন্দু ধৰ্ম, ক'তো ইয়াত হিন্দু বুলি কোৱাই নাই, আপুনিতো উদাৰতা দেখুওৱা নাই এতিয়ালৈকে। মই কেনেকৈ দেখাওঁ, মোক কি কৈছে, মই ধৰ্মৰ কথা কৈছোঁ, মই সনাতনৰ কথা কৈছোঁ, মই সত্তাৰ কথা কৈছোঁ, মই সকলোৰে কথা কৈছোঁ। ইয়াত যদি কোনোবা এটা আহি মই কৈছোঁ মোক যদি কোনোবাই চৰিয়াই থাকে চৰিয়াই থাকে, মইতো আৰু পোহনীয়া কুকুৰটোকো গুৰিয়াই থাকিলে গুৰিয়াই থাকিলে সিও ঘেংকৈ উঠে, মইতো মানো তাৰপিছত কুকুৰটোৱেও চিঞৰি উঠে, মই কিয় নুঠিম।